আৰু জনাব বিচাৰিছো এটা আন্তৰাষ্ট্ৰীয় পৰ্যায়ৰ খবৰ উত্তৰ পশ্চিম নাইজেৰিয়াত ধৰ্মীয় সমাবেশত সেনাৰ ড্ৰোন আক্ৰমণ ভুলবশত হোৱা আক্ৰমণত নিহত হয় 85 জনকৈ সাধাৰণ নাগৰিক ড্ৰোন আক্ৰমণত আহত হৈছে প্ৰায় 66 জন লোক নিহতসকলৰ ভিতৰত আছে শিশু আৰু মহিলা সেনাৰ ড্ৰোন আক্ৰমণৰ তদন্তৰ নিৰ্দেশ দিছে ৰাষ্ট্ৰপতি বোলা টিনবুৰে দেওবাৰে নিশা কাদুনাৰ তুদুন বিৰি গাঁৱত সংঘটিত হয় এই অঘটন হযৰত মোহাম্মদৰ জন্মদিন উপলক্ষে অনুষ্ঠিত হৈছিল ধৰ্মীয় সমাবেশ নাইজেৰিয়ান সেনাই কিয়া সন্ত্ৰাসবাদী আৰু ডকাইতৰ গোট বুলি সন্দেহ কৰিছিল ইতিমধ্যে ড্ৰোন আক্ৰমণৰ ঘটনাৰ বাবে ক্ষমা বিচাৰিছে নাইজেৰিয়াৰ সেনা প্ৰধান লেফটেনেণ্ট জেনেৰেল তাউৰিত লাগবাজাই লগতে আহতসকলৰ চিকিৎসাৰ সম্পূৰ্ণ ব্যয় বহন কৰিব সেনাই এটা ঘটনা আমি দেখুৱাইছো কিছু দৃশ্য এয়া নাইজেৰিয়াৰ ধৰ্মীয় সমাবেশ য'ত সেনাৰ ভুলবশত ড্ৰোন আক্ৰমণত 85 জনকৈ সাধাৰণ নাগৰিকৰ মৃত্যু হয় 66 জনকৈ লোক আহত হয় নিহতসকলৰ ভিতৰত আছে শিশু আৰু মহিলা সেনা ড্ৰোন আক্ৰমণৰ তদন্তৰ নিৰ্দেশ দিছে ৰাষ্ট্ৰপতি বোলা টিনবুৰে দেওবাৰে নিশা কাদুনাৰ পৰা তুদুন বিৰি গাঁৱত সংঘটিত হয় এই ঘটনা হযৰত মোহাম্মদৰ জন্মদিন উপলক্ষে অনুষ্ঠিত হৈছিল এই ধৰ্মীয় সমাবেশ নাইজেৰিয়ান সেনাই কিয়া সন্ত্ৰাসবাদী আৰু ডকাইতৰ গোট বুলি সন্দেহ কৰিছিল আৰু তাৰ পিছতে ড্ৰোনেৰে আক্ৰমণ কৰিছিল যে ঘটনাৰ বাবে ক্ষমা বিচাৰিছে নাইজেৰিয়াৰ সেনা প্ৰধান লেফটেনেণ্ট জেনেৰেল তাউৰিত লাগবাজাই লগতে আহতসকলৰ চিকিৎসাৰ সম্পূৰ্ণ ব্যয় বহন কৰাৰ আশ্বাস প্ৰদান কৰিছে